এই ল'ৰাজনক দেখি পেলাই মই অকণমান আচৰিত হৈছোঁ. দিছ ইজ টু মাছ লাভ. তুমি কি কৰা? দোকান আছে? ক'ত আছে? আৰু অঁ, বদমাচি কৰে নাই সুধিছোঁ. ই গোটেই গাত মোৰ মুখৰ টেটু এটা বনাই দিছে চাওক. মই টেটু নোৱাৰোঁ ল'ব, ইটছ টু পাৰ্মানেণ্ট. বাট আইও বাবু, ভালে থাক, ভাল কাম কৰ. কি নাম? মোৰ যদুমণি ডেকা. কপি আছে, ময়ো কপি আছোঁ ইয়াক দে. এইটো কি কৰিলেও ল'ৰাটোৱেও ঘৰত গালি দিয়া নাইতো? নাই দিয়া গালি, ঠিক আছে. ভাল কাম কৰিবি, বেয়া কাম নকৰিবি. এতিয়া যিহেতু মোৰ নামটো বুকুত আছে, একদম বেয়া কাম নকৰিবি দেই. সেয়া কৰিবি য'ত মা দেউতাই লাজ নোপোৱা কাম, তেনেকুৱা কাম কৰিবি. যা